নমস্কাৰ এটা আন্তৰাষ্ট্ৰীয় খবৰৰ সৈতে ষ্টুডিঅ'ত মই নৱগগৈ আৰু আপোনালোকে চাই আছে দি কছকাৰেণ্ট। চীনৰ পৰা মুক্তি বিচাৰি তিব্বতীয়ানৰ তীব্ৰ প্ৰতিবাদ। চীনৰ দূতাবাসৰ সন্মুখত তিব্বতীয়ানৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী আৰু তিব্বতক চীনৰ পৰা অৰ্থাৎ চীনৰ আগ্ৰাসনৰ পৰা মুক্তিৰ দাবী কৰি এই প্ৰতিবাদকাৰী প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে প্ৰতিবাদকাৰী আৰু তিব্বতৰ যুৱ প্ৰজন্মই সাব্যস্ত কৰিছে এই প্ৰতিবাদী কাৰ্যসূচী। জনাইছোঁ সবিশেষ এই মুহূৰ্তত নিকচকান্ত দৰ্শকসকলক যে এটা আন্তঃৰাষ্ট্ৰীয় খবৰ, এবাৰ চীনৰ পৰা মুক্তি বিচাৰি তিব্বতৰ প্ৰতিবাদী কাৰ্যসূচী, চীনৰ দূতাবাসৰ সন্মুখত তিব্বতীয়ানৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী আৰু তিব্বতক চীনৰ আগ্ৰাসনৰ পৰা মুক্তি দাবী উত্থাপন কৰি এই প্ৰতিবাদত নামিছে প্ৰতিবাদকাৰীয়ে আৰু তিব্বতৰ যুৱ প্ৰজন্মই সাব্যস্ত কৰিছে এই প্ৰতিবাদ। এটা আন্তঃৰাষ্ট্ৰীয় খবৰ যে তিব্বতীয়ানৰ ওপৰত চীনৰ হত্যা হিংসা বন্ধ কৰাৰ দাবী কৰি এই প্ৰতিবাদ কৰিছে প্ৰতিবাদকাৰীয়ে আৰু তিব্বতীয়ানৰ প্ৰতিবাদত ভাৰতে সমৰ্থন জনাইছে বুলি মন্তব্য প্ৰতিবাদকাৰীয়ে। আন্তঃৰাষ্ট্ৰীয় খবৰ যে চীনৰ দূতাবাসৰ সন্মুখত তিব্বতীয়ানৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী, অৰ্থাৎ চীনৰ পৰা মুক্তি বিচাৰি চীনৰ হত্যা শোষণ আৰু হিংসা ইত্যাদিবোৰৰ পৰা মুক্তি বিচাৰি এনেদৰে তিব্বতৰ যুৱক যুৱতীয়ে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আৰু প্ৰতিবাদকাৰীৰ দাবী যে চীনৰ হত্যা হিংসা বন্ধ কৰক ইত্যাদি ধৰণৰ দাবী উত্থাপন কৰি প্ৰতিবাদ কৰিছে তিব্বতৰ যুৱক যুৱতী আৰু তিব্বতীয়ানৰ এই প্ৰতিবাদত ভাৰতেও সমৰ্থন জনাইছে বুলি মন্তব্য প্ৰদান কৰিছে প্ৰতিবাদকাৰীয়ে। কিছু অংশ আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে, এনেদৰে এতিয়া উত্তপ্ত পৰিস্থিতি বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। চীনৰ পৰা মুক্তি বিচাৰি তিব্বতীয়ানৰ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী আৰু চীনৰ দূতাবাসৰ সন্মুখত তিব্বতীয়ানৰ তীব্ৰ প্ৰতিবাদ আৰু তিব্বতক চীনৰ আগ্ৰাসনৰ পৰা মুক্তিৰ দাবী প্ৰতিবাদকাৰীৰ আৰু তিব্বতৰ যুৱ প্ৰজন্মই সাব্যস্ত কৰিছে এই প্ৰতিবাদ আৰু তিব্বতীয়ানৰ ওপৰত চীনৰ হত্যা হিংসা বন্ধ কৰা অৰ্থাৎ এনেধৰণৰ দাবী কেতবোৰ দাবী উত্থাপন কৰি প্ৰতিবাদকাৰীয়ে আৰু তিব্বতীয়ানৰ প্ৰতিবাদত ভাৰতে ওতঃপ্ৰোতভাৱে সমৰ্থন বা পৰোক্ষভাৱে বা প্ৰত্যক্ষভাৱেও সমৰ্থন কৰিছে বুলি উল্লেখ কৰিছে প্ৰতিবাদকাৰীয়ে। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে কেনেদৰে এতিয়া প্ৰতিবাদকাৰীক আৰক্ষীয়ে ঠাই লৈ গৈছে বা ধৰি লৈ গৈছে, উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে আৰু চীনৰ দূতাবাসৰ সন্মুখত এনেদৰে প্ৰতিবাদ কৰিছে তিব্বতৰ শ শ যুৱক যুৱতীয়ে। চীনে কিদৰে তিব্বতক শোষণ কৰিব বিচাৰিছে বা অধিক অংশ তেখেতসকলে আগ্ৰাসন কৰিব বিচাৰিছে বা দমন কৰিব বিচাৰিছে তাৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে প্ৰতিবাদ কৰিছে আৰু এনেসমূহ হিংসা বা হত্যা ৰোধ কৰা, প্ৰতিহত কৰিব লাগে বা বন্ধ কৰাৰ দাবী উত্থাপন কৰিছে আৰু চীনৰ অত্যাচাৰৰ বিৰোধিতা কৰি এনেদৰে এতিয়া তিব্বতৰ হাজাৰ হাজাৰ শ শ যুৱক যুৱতীয়ে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে আৰু চীনৰ দূতাবাসৰ সন্মুখত এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে তিব্বতৰ যুৱক যুৱতী আৰু তিব্বতীয়ানৰ এই প্ৰতিবাদত ভাৰতেও সমৰ্থন জনাইছে বুলি মন্তব্য কৰিছে প্ৰতিবাদকাৰীয়ে। কিছু দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰীণত, আমি পুনৰ দেখুৱাই ল'ব বিচাৰিছোঁ সেই বিশেষ কিছু দৃশ্যাংশ। Yeah!